Madhurima. Agbarhaise My Airtel app ISL Season 3 Sunfresh Dairy Whitener Scalp Plus Shampoo Lia Agarbatti Hoktihali aru Kusta Horiror Babe Ayuruin Nutrigrain TVS Apache RTR Aru Cycle Pure Agarbatti নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে ডার্মেটোলজিষ্ট ডক্টৰ হাৰদী শ্ৰীময় বিভিন্ন বয়সত লবলগীয়া ছালৰ যত্ন সম্পৰ্কে আজি আমি কথা পাতিম আপোনালোকে অনুষ্ঠানটিত অংশ গ্ৰহণ কৰিব পাৰে দেই নকৰি খুনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ ধন্যবাদ আৰু বিভিন্ন বয়সত ছালৰ যত্ন কিদৰে ল'ব লাগে সেই সম্পৰ্কে আমি আলোচনা কৰিম একেবাৰে কম বয়সৰ পৰা ধৰক সৰু ল'ৰা ছোৱালীৰ বা ছোৱালী এগৰাকীৰ যত্ন ছালৰ যত্ন অভিভাৱকসকলে মাতৃগৰাকীয়ে কিদৰে ল'ব পাৰে সেই বিষয়ৰ পৰা আৰম্ভ কৰোঁ নিশ্চয় চাওক প্ৰত্যেক বয়সৰ মতে ছালৰ আমাৰ যোনটো কম্পজিশ্যন বা ছালৰ কোৱালিটি বহুত ডিফাৰেণ্ট থাকে মানে সৰু বাচ্চা এটাৰ যোনটো ছাল হয় আৰু এগৰাকী 50 বছৰৰ মহিলাৰ ছালৰ মাজত বহুত ডিফাৰেঞ্চ থাকে তো সেইকাৰণে প্ৰত্যেক বছৰ বয়সৰ মতে প্ৰত্যেকটো ডেকেড বুলি যদি আমি ধৰক 20s ধৰোঁ বা 30s ধৰোঁ বা 40s 50s প্ৰত্যেকটো ডেকেডতে আমি বেলেগ ধৰণৰ ছালৰ নিয়ম মানে কেয়াৰ ল'ব লাগে যত্ন চ' এজন ধৰক সৰু বাচ্চাৰ ছালখন বহুত ধুনীয়া হয় নিজে তাতে বেছিভাগ আপোনাৰ যিমান আপোনাৰ অইলছ মানে বা নেচাৰেল অইলছ বা নেচাৰেল যিটো টেক্সচাৰ হয় সেইটোত আপোনাৰ বহুত বেছি কেয়াৰ ল'বলগীয়া নাথাকে আনলেছ কিবা বেমাৰ আছে ধৰক শুকান ছালৰ প্ৰব্লেম বা এনেকুৱা ধৰণৰ কিবা এলাৰ্জি প্ৰব্লেম আছে চ' নৰ্মেল সৰু বাচ্চা এগৰাকীয়ে মাকহঁতে মেইনলি আপোনাৰ খালি ময়শ্চাৰাইজ কৰিব লাগে স্কিনটো বিৰাট ধুনীয়াকৈ সদায় আৰু ভাল ছফ্ট মাইল্ড চাবোনেৰে গা পা ধুৱাব লাগে আৰু ছানস্ক্ৰীন আমি ভাবোঁ যে সৰু ল'ৰা ছোৱালীয়ে ছানস্ক্ৰীন ইউজ কৰিব লাগে বা নালাগে সৰু ল'ৰা ছোৱালীৰ কাৰণে এটা আহে ফিজিকেল ছানস্ক্ৰীন আহে কেমিকেল ছানস্ক্ৰীনটো নহয় এইটো সৰু ল'ৰা ছোৱালীৰ কাৰণে বেলেগকৈ এক প্ৰকাৰৰ ছানস্ক্ৰীন আহে যিহেতু খেলা ধূলা তেওঁলোকে বহুত কৰে বাহিৰত ৰ'দত বহুত ওলাই যায় তো বহুত ল'ৰা ছোৱালী দেখা যায় যে ছালত আপোনাৰ বগা চৰম নিচিনা পৰে এইটো আপোনাৰ চব ছানৰ পৰা এলাৰ্জি বা এনেকুৱা ধৰণৰ কিছুমান কামৰ কাৰণে হয় মানে চ' যদিও বয়সটো সৰু হৈ আছে ছানস্ক্ৰীনৰ ইম্পৰ্টেঞ্চটো তাত বহুত থাকে মানে এইটো লং ৰাণত স্কিনটো ভালকৈ মেইনটেইন কৰি ৰাখিবলৈ আৰু ডেমেজ নকৰিবলৈ বহুত হেল্প কৰে চ' বহুত বেছি কৰিবলগীয়া একো নাথাকে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত জাষ্ট নৰ্মেল ময়শ্চাৰাইজাৰ আৰু ছানস্ক্ৰীন ব্যৱহাৰ কৰিলে হয় এতিয়া সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আৰু এটা কথা সচৰাচৰ আমাৰ আগতেও আমাৰ মায়ে বা আইতাসকলে কৈছিলে যে তেলৰ যিটো মালিচ সেই মালিচটো খুব ল'ব লাগে বা এতিয়াও ধৰক শুনা যায় যে অলিভ অইলটো ব্যৱহাৰ কৰিব লাগে অলিভ অইল গাত বা হাতত ভৰিত ছালত ঘঁহিব লাগে তেতিয়া স্কিন সফট হৈ থাকে বুলি কোৱা শুনা যায় গতিকে অলিভ অইলটো কিমান ফলপ্ৰসূ হয় সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত নহয় অলিভ অইলটো নিশ্চয় বিৰাট ভাল মেছাজ কৰিবৰ কাৰণে ল'ৰা ছোৱালীক কিন্তু এটা বস্তু বহুতে আগৰ দিনত মিঠাতেল ব্যৱহাৰ কৰে সেইটো যাতে একেবাৰে নকৰে মানে মিঠাতেলত বহুত ৰসায়ন বা কিছুমান ধৰণৰ ষ্ট্ৰং বস্তু থাকে যোনটো সৰু ল'ৰা ছোৱালী ছালৰ কাৰণে কিন্তু লং ৰাণ ভাল নহয় মানে অলিভ অইল ডেফিনেটলি ইউজ কৰিব পাৰে আৰু অলিভ অইল বা কোকোনাট অইলো আমি কওঁ কিছুমান ক্ষেত্ৰত যাৰ শুকান ছালৰ বেছি প্ৰব্লেম থাকে নাৰিকল তেল বা অলিভ অইলেৰে ধুনীয়াকৈ তেল মালিচ কৰিব পাৰে আৰু গা ধোৱাৰ আগত সেইটো কৰিব পাৰে হয় নিশ্চয় গা ধোৱাৰ ধৰক গা ধুই পেলাই আধা ঘণ্টামান ৰখাই পেলাই তাৰপিছত ধুই দিব পাৰে গাটো গতিকে অলিভ অইলটো খুবেই ভাল হয় নহয় জানো স্কিনৰ কাৰণে এতিয়া 10 বছৰীয়া শিশুসকলৰ কাৰণে আমি কথা পাতিলোঁ 10 বছৰৰ ওপৰৰ ছোৱালী বা পুৰুষসকলে বা সৰু ল'ৰা ছোৱালীবিলাকে কেনেকুৱা ধৰণৰ যত্ন ল'ব লাগে বেচিকেলি 20 বছৰ বা মানে 20 বছৰ বা টিনেজ বা সেইখিনিলৈকে মোৰো লেছ আপোনাৰ স্কিন কেয়াৰটো একেই থাকে মানে সৰু ল'ৰা ছোৱালী বিশেষ কৰিবলৈ কাৰণ স্কিনটো নৰ্মেলিয়ে ভাল থাকে তেওঁলোকৰ আৰু গতিকে মেইন সেই ময়শ্চাৰাইজাৰ ছানস্ক্ৰীন আৰু তেল মালিচ বা ভাল কোৱালিটিৰ ধৰক আপুনি চাবোন মাইল্ড চ'প সেইবিলাক বস্তু এটা বস্তু মই ৰিকুৱেষ্ট কৰিম যে বহুত কম বয়সৰ পৰাই আজিকালি দেখা যায় যে ল'ৰা ছোৱালীবোলে মেকআপ ইউজ কৰে বা এনেকুৱা বস্তু ইউজ কৰে বা কৰি আহিও ধৰক ভালকৈ কেয়াৰ নলয় ভালকৈ চাফা নকৰে সেইখিনি যেতিয়া নকৰে তেতিয়া বহুত কম বয়সৰ পৰাই স্কিনটো ডেমেজ হোৱা আৰম্ভ কৰে হয় মানে চ' বাকী 20 বছৰলৈকে ইয়াতকৈ বেছি ল'বলগীয়া একো কেয়াৰ নাই মানে 20-25 বছৰলৈকে তাৰ পিছৰ পৰা অলপ অলপ কেয়াৰ ল'বলগীয়া আৰম্ভ হয় ত'
কি হয় মানুহে 20 বছৰ বা এখিনি বয়স পোৱা পিছত মেকআপ সেকআপ এপ্লাই কৰে বা ধৰক উলাই মেলি যোৱা বহুত হয় মানে পলিউচনৰ বিৰাট এটা ইফেক্ট পৰে মেইন কথা হৈছে ইতিয়া বহুত বেছি কৰিবলগীয়া একো নাথাকে কিন্তু তথাপিও মেইন হৈছে যে আপুনি যেতিয়া ৰাতি এটলিষ্ট হোৱাৰ আগতে মুখখন যাতে ভাল ক্লেনজাৰ এটা দি গোটেই মেকআপ বা যিখিনি ডাৰ্ট হৈছে লেতেৰা লাগিছে মলি যিখিনি হয় সেইখিনি চাফা কৰি ভালকৈ ফেচ ৱাশ্ব কৰি যিকোনো এটা ভাল নাইট ক্ৰীম লগাই পেলাই ৰাতি যদি শুৱে আৰু ধৰক ৰাতিপুৱা উঠি নিয়মীয়াভাৱে গা ধোৱাৰ পিছত ছালটো অকণমান পানী পানী থাকোঁতেই মানে ধৰক ভালকৈ এটা ময়শ্চাৰাইজাৰ ইউজ কৰিলে বাছ আৰু ছানস্ক্ৰীন এজ ইউজুৱেল ছানস্ক্ৰীন মই সদায় কওঁ যে নিয়মীয়াভাৱে ঘৰৰ পৰা ওলোৱা আপোনাৰ এটলিষ্ট 15-20 মিনিট আগতে ছানস্ক্ৰীন ব্যৱহাৰ কৰিব লাগে আমি কথা পাতিম ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই নেহাই কৈছো কব নেহা কি জানিবলৈ বিচাৰিছে মোৰ 35 ইয়েৰ মোৰ স্কিনটো মানে নাকৰখিনি অইলি বাকীখিনি ড্ৰাই মই কেনেকুৱা ধৰণৰ মানে কিছুমানে কয় ল' ময়শ্চাৰাইজাৰ ক্ৰীম ইউজ কৰিব লাগে এতিয়া এতিয়া ঠাণ্ডা দিন আহিছে ক্ৰীম লাগিবই তো দিনত আৰু ৰাতি কেনেকুৱা ধৰণৰ ক্ৰীম ব্যৱহাৰ কৰিলে ভাল হ'ব বাৰু নিশ্চয় আপুনি মেইনলি আপোনাৰ যিহেতু নাকৰ এৰিয়াটো বেছি অইলি হয় আৰু বাকীখিনি নৰ্মেল স্কিন হয় তো আপুনি মেইনলি কৰিব লাগে আপুনি এটা টি ট্রি অইল বা এনেকুৱা ধৰণৰ চেলিচিলিক এচিড বেছড ফেচ ৱাশ্ব এটা ব্যৱহাৰ কৰক যোনটো আপোনাৰ নাকৰ টি জোনটো যোনটো আমি কওঁ মেইনলি যোনটো আমাৰ অইলি এৰিয়া হয় সেইখিনি আপোনাৰ অইলটো কণ্ট্ৰল কৰিবলৈ হেল্প কৰিব আৰু তাৰপিছত আপুনি ক্ৰীম বেছড ময়শ্চাৰাইজাৰ নলগাব লোচন বেছড ময়শ্চাৰাইজাৰ লগাব যোনটোৱে গোটেই ফেচখনতে আপোনাৰ মুখখনত এটা ভাল বেলেঞ্চড আউট এটা ময়শ্চাৰাইজেশ্যন দিব কেতিয়াবা কি হয় ক্ৰীম বহুত লগালে যাৰ অইলি টাইপ অফ স্কিন থাকে তো বেছি হেভি হৈ যায় বেছি অইলি হৈ যায় বেছি তেল ওলায় তেতিয়া তো লোচন বেছড যদি ময়শ্চাৰাইজাৰ ইউজ কৰে সেইটো ধৰক আপোনাৰ অইলি জেগাখিনিও ভালকৈ কণ্ট্ৰলত থাকিব আৰু ড্ৰাই জেগাখিনিও ধুনীয়াকৈ ময়শ্চাৰাইজ হৈ থাকে তেতিয়া গতিকে সেইখিনি যত্ন ল'ব পাৰে তেওঁ সেইদৰে আৰু টিনেজৰ পিছত বা 20 বছৰৰ পিছত পিম্পলছৰ সমস্যাবিলাক সাধাৰণতে আৰম্ভ হয় ল'ৰা ছোৱালীবিলাকৰ তেনে ক্ষেত্ৰত তেওঁলোকে কি কি কৰিব পাৰে আৰু কিহৰ কাৰণে এই সমস্যাটো বা প্ৰব্লেমটো দেখা যায় সেই বিষয়ে অকণমান জানিবলৈ বিচাৰে পিম্পলছৰ কাৰণ সদায় আপোনাৰ হৰম'নেলৈ হয় মেইনলি হৰম'নছ আৰু ডায়েট ঠিক আছে যদি এই টিনেজৰ পিছৰ পৰা এটা হৰম'নেল চেঞ্জ এটা আহে ল'ৰা ছোৱালীৰ ওপৰত ল'ৰা ছোৱালীবিলাকৰ ওপৰত তো মেইনলি সেইটো কাৰণ হয় তাৰ ওপৰতো খাদ্যৰ ওপৰত বহুত মানে চকু দিব লাগে মানুহে আমাৰ আজিকালি ইমান জাংক ফুড খায় ইমান বেছি চকলেটছ চিপছ পিজ্জা মানে বহুত ধৰণৰ জাংক ফুডেই ন আৰু অইলি স্পাইচি ফুড বেছি খোৱা হয় তাৰ বাদ দিও গাখীৰ প্ৰডাক্ট যদি বহুত বেছিকৈ খায় মানে আমি এইটো নাভাবোঁ যে গাখীৰেও নোকচান কৰিব পাৰে কিন্তু শালমন থকা মানুহক গাখীৰেও নোকচান কৰে গাখীৰ হওক চকলেট হওক ইভেন আমাৰ ভাত যোনটো আমি খাওঁ আমি অসমীয়া মানুহখিনিয়ে সেইটো কাৰ্বহাইড্ৰেট যোনটো তাত থাকে সেইটোও আপোনাৰ পিম্পলছত বেছিকৈ এক্টিভেট কৰিবলৈ হেল্প কৰে মানে চ' ডায়েট কণ্ট্ৰলটো বহুত ইম্পৰ্টেণ্ট হয় ইন কেছ অফ পিম্পলছ তাৰ বাদে হৰম'নটো আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ যিহেতু বয়সৰ সৈতে যিখিনি আছে খালি আপুনি শালমন হোৱাৰ সময়ত কিছুমান বস্তু কেয়াৰ ল'ব লাগে যেনেকৈ এটা টেণ্ডেঞ্চি থাকে যে শালমন হৈছে সেইটো ফুটাই দিলোঁ আইনাত চাই চাই ফুটাই থাকিব তেতিয়া সেইবিলাক কৰিলে কি হয় ইনফেকশ্যনৰ চান্স বেছি হৈ যায় আৰু দাগ ৰখি যায় ইন দ্য লং ৰান শালমনটোতো আপোনাৰ এটা বয়সৰ পিছত বন্ধ হৈ যাব কিন্তু তাৰ দাগটো গোটেই জীৱন থাকি যায় মানে সেই বস্তুটো প্ৰিভেণ্ট কৰিবৰ কাৰণে কেতিয়াও পিম্পলছ উঠিলে ফুটাব নালাগে প্ৰথম কথা দ্বিতীয় কথা নিয়মীয়াভাৱে সদায় মুখখন চাফা কৰি ৰাখিব লাগে কাৰণ যিমান আমি ছালটো নুধুম বা চাফা নকৰি সিমানেই বেক্টেৰিয়া তাতে জমা হ'ব সিমানেই শালমন বাঢ়ি বাঢ়ি গৈ থাকিব চ' মেইনলি যেনেকৈ মই আগতেও কৈছোঁ যে টি ট্ৰি অইল বা চেলিচিলিক এচিড থকা ফেচ ৱাশ্ব এটা ইউজ কৰিব পাৰে আৰু তাৰ উপৰিও এজন চৰ্মৰোগ বিশেষজ্ঞক দেখালে বেছি ভাল হয় কাৰণ শালমন যদিও নিজে নিজে ভাল হৈ যায় কিন্তু যদি ট্ৰিটমেণ্ট নলয় সি আজীৱন দাগ এৰি দিয়ে মানে গতিকে সেইবিলাক বস্তু প্ৰিভেণ্ট কৰিবৰ কাৰণে এজন চৰ্মৰোগ বিশেষজ্ঞক কনচাল্ট কৰিব লাগে আজিকালি বহুত আধুনিক পদ্ধতিৰ ট্ৰিটমেণ্ট ওলাইছে যেনেকৈ কেমিকেল পিলিং আৰু দৰৱ কিছুমান আছে যোনবিলাক আমি দিওঁ বহুত ধুনীয়াকৈ চাফা হৈ যায় দাগ চাগো নৰখে ভাল আমি আৰু বহুতো কথা পাতিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো ডার্মেটোলজিষ্ট ডক্টৰ হাৰদি শ্ৰীময়ৰ হৈতে আৰু বিভিন্ন বয়সত লবলগীয়া ছালৰ যত্ন সম্পৰ্কে কথা পাতি আছো আপোনালোকেও দেৰি নকৰি খুনকালে ডায়েল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এতিয়া হওক তাৰ হৈতে পুনৰ কথা পাতো আমি কথা পাতি আছিলোঁ পিম্পলছ সম্পৰ্কে কথা পাতি আছিলোঁ নহবৰ কাৰণে আমি নিশ্চয় বিভিন্ন যত্ন ল'ব লাগে আমি হাতেৰে চুই থকাটো উচিত নহয় গতিকে সেয়া কৰিব নালাগে কিন্তু যিসকলৰ পিম্পলছ হৈ দাগ ৰৈ গৈছে তেওঁলোকে কি কৰিব পাৰে চাওক দাগৰ পিম্পলছৰ বিভিন্ন ধৰণৰ দাগ থাকে কিছুমানৰ হয় যে অকল ক'লা ক'লা দাগ বহি গৈছে কিছুমানৰ হয় যে গাত গাত হৈ গৈছে দুয়োৰে ট্ৰিটমেণ্টৰ পদ্ধতিটো বেলেগ বেলেগ হয় ক'লা দাগৰ বা এইবিলাকৰ কাৰণে ধৰক আমি কৰোঁ কেমিকেল পিলিং কৰোঁ মষ্টলি কেমিকেল পিলিঙে আপোনাৰ দাগটো কমাই দিয়ে যদি বহুত ডিপ দাগ আছে তেতিয়া লেজাৰো কৰা হয় কিছুমান ক্ষেত্ৰত আৰু যেতিয়া গাত গাত যাৰ হৈ গৈছে সেনেকুৱা ক্ষেত্ৰত আমি মাইক্ৰনিডলিং ট্ৰিটমেণ্ট বা লেজাৰ ৰিচাৰ্ফেচিং কৰোঁ সেনেকুৱা কৰিলে আপোনাৰ দাগ গাতবোৰ লাহে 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 ভাল হৈ আহে মানে গতিকে সেয়া পদক্ষেপ ল'ব পাৰে সেয়া কৰিব পাৰে তেওঁলোকে এতিয়া আমি 20 বছৰ ঊৰ্ধৰ কথা পাতি আছিলোঁ তেওঁলোকে কেনেকুৱা ধৰণৰ আৰু কি কি যত্ন ল'ব পাৰে যেনেকুৱা মই ক'লোঁ যে অলৰেডি সদায় ৰাতি হোৱাৰ সময়ত এটলিষ্ট দিনৰ ধূলি মাকতিখিনি চাফা কৰি শুব লাগে মেকআপ যদি কিবা কৰিছে সদায় নিয়মীয়াভাৱে চাফা কৰি শুব লাগে 20 বছৰ বয়সত মানুহে নাভাবে যে মানে এতিয়া বিশেষ দৰকাৰ আছে দে অলৰেডি হেভ এ বিউটিফুল স্কিন মানে চ' বাট সেই বস্তুটো আপোনাৰ ইন দ্য লং ৰাণ নোকচান কৰে মানে যেতিয়া তেওঁ 30 বছৰ হেৰিত সোমাব বা পিছলে 35 বছৰ 40 বছৰ হ'ব তেতিয়া এইজিং প্ৰচেছটো বহুত সোনকালে আৰম্ভ হোৱাৰ হয় যদি কম বয়সৰ পৰাই বহুত বেছি নকৰি যায় এটা ৰেগুলাৰ স্কিন কেয়াৰ ৰেজিমেন যদি ফ'ল' কৰে তেতিয়া আপোনাৰ বহুত বয়সলৈকে স্কিনখন ধুনীয়া হৈ থাকে বহুত আগলৈকো মানে ধুনীয়া এটা স্কিনৰ গৰাকী হৈ থাকিব পাৰে মানে 30 বছৰলৈকে সেই 20ৰ পৰা 30 বছৰলৈকে ছাল বা চুলি খুব ধুনীয়া হৈ থাকে হয় 30 বছৰ পিছত লাহে লাহে সমস্যাবিলাকৰ আৰম্ভণি হয় গতিকে 30 বছৰ ঊৰ্ধৰ মহিলাসকলে পুৰুষসকলে কি কি কৰিব পাৰে চাওক যেতিয়া এবাৰ 30 বছৰ ক্ৰছ হয় তাৰমানে 30 বছৰ অনৱাৰ্ডছ আমাৰ এইজিং প্ৰচেছটো ষ্টাৰ্ট হয় ঠিক আছে চ' স্কিনৰ যোনটো মানে কোৱা হয় তেতিয়া যদিও বহুত বেছি নালাগে কিন্তু কিছুমান বেছিক কেয়াৰ ল'বলগীয়া হয় যেনেকৈ সদায় ৰাতি হোৱাৰ সময়ত এটা ভাইটামিন এ বেছড ক্ৰীম যদি সানে মুখত ৰাতি হোৱাৰ সময়ত আৰু লগতে ভিটামিন চি আৰু এনেকুৱা ভিটামিন ই থকা ছিৰাম সেনেকুৱা যদি সানে তেতিয়া মুখত এটা গ্ল' থাকে আৰু ধৰক ফাইন লাইনছ ৰিংকলছ এইবিলাকৰ প্ৰিভেনশ্যন হৈ থাকে আৰু ছানস্ক্ৰীন আকৌ মই ৰিপিট কৰিম আই কেনট ইয়াতকৈ বেছি মই এম্ফাচাইজ কৰিব নোৱাৰোঁ দ্য ইম্পৰ্টেঞ্চ অফ ছানস্ক্ৰীন মানে চ' ছানস্ক্ৰীন নিয়মীয়াভাৱে ব্যৱহাৰ কৰিবই লাগিব এটা ভাল ওমেগা 3 ফেটি এচিডছ বা এনেকুৱা ধৰণৰ মাল্টিভিটামিন এটা যদি স্কিন কেয়াৰৰ কাৰণে ৰেগুলাৰলি খাব পাৰে বিৰাট ভাল হয় সেইটো আৰু মেইনলি কথা হ'ল যে কিছুমান অলপ এক্সট্ৰা কেয়াৰ ল'বলগীয়া হয় 30 বছৰ পাৰ কৰাৰ পিছত যেনেকৈ আমি গ্লাইক'লিক এচিড পিলিং কৰোঁ বা ধৰক কিছুমান লেজাৰ ট্ৰিটমেণ্টছ থাকে যোনটোৱে আপোনাৰ ধৰক সৰু সৰু যোনবিলাক আমাৰ ইম্পাৰফেকশ্যনছ আহে ধৰক ফাইন লাইনছবিলাক আৰম্ভ হয় ফাইন ধৰক ৰাফনেছ স্কিনটো যেতিয়া লাহে লাহে আৰম্ভ হয় সেইবিলাক বস্তু তেতিয়া ট্ৰিট কৰিবলৈ দৰকাৰ হয় লাহে লাহে চ' সেই জাষ্ট নিয়মীয়াভাৱে ধৰক আপুনি গ্লাইক'লিক এচিড পিলিং এটা বা ধৰক লেজাৰ এটা বা সেইবিলাক যদি কৰি থাকে আৰু আজিকালি নতুন এটা পদ্ধতি ওলাইছে PRP বুলি কয় যোনটো ভেম্পায়াৰ ফেচিয়েল বুলি আজিকালি বিৰাট ফেমাছ হৈছে সেইটো বস্তু যদি বছৰত বা ছমাহত এবাৰ বা দুবাৰ কৰে বহুত লং ৰাণৰ কাৰণে আপোনাৰ স্কিনখন ধুনীয়াকৈ মেইনটেইন হৈ থাকে মানে আৰু 35 বছৰৰ পিছত 30ৰ পৰা 35 বছৰ সেই সময়খিনি সেইখিনি সময়তো ইমান বেছি এফেক্ট নহয় স্কিনত 35 বছৰ ঊৰ্ধৰ হোৱাৰ পিছত সমস্যাবিলাক লাহে লাহে দেখা দিব ধৰে আপোনাৰ স্কিনখনত ৰিংকলছৰ সমস্যা বা আন আন সমস্যাবিলাক গতিকে তেনে ক্ষেত্ৰত কি কি কৰিব পাৰে চাওক মেইন যোনটো প্ৰব্লেম দেখা যায় সেইটো হৈছে ৰিংকলছ আৰু লাহে লাহে আমাৰ স্কিনৰ মানে কি হয় স্কিনখন তললৈ নামি অহা আৰম্ভ হয় যেতিয়া দেখা যায় ন তেতিয়া এটা বয়সৰ চাপ পৰা যেন লাগে বা এটা টায়াৰ্ড লোক ভাগৰুৱা লোক যোনটো কয় মানে ন সেইটো দেখা যেন লাগে সেইবিলাকৰ কাৰণে কিছুমান ট্ৰিটমেণ্ট আছে যেনেকৈ আমি ফিলাৰ্ছৰ ইনজেকশ্যন দিওঁ ধৰক আপোনাৰ নেচাৰেল যোনটো আমাৰ ফেচৰ কলাজেন হয় সেই কলাজেনটো আকৌ ৰেষ্টৰ কৰিবৰ কাৰণে বা আকৌ আগৰ নিচিনা কৰিবৰ কাৰণে ফিলাৰ্ছৰ ইনজেকশ্যন থাকে নন চাৰ্জিকেল কিছুমান ফেচ লিফ্টিং থাকে যেনেকৈ থ্ৰেড লিফ্ট আজিকালি বিৰাট জনপ্ৰিয় হৈছে সেইটো বহুতে মানুহবিলাকে বিৰাট কৰে কাৰণ আপোনাৰ যেতিয়া ফেচটো নামি আহে সেই ফেচটো আকৌ উঠাবৰ কাৰণে
হেবিলাক ট্রিটমেন্ট করা হয় আর রিঙ্কলসৰ কারণে হয় বোটক্স ইজ এ গুড ট্রিটমেন্ট আর তার বাদ মানে যদি কলো ভ্যাম্পায়ার ফেসিয়াল বা পিআরপি থেরাপি বলে যদি কোয়া হয় সেই ট্রিটমেন্টটে আপনার ইটস লাইক আপনার ন্যাচারাল যদি স্কিনের মানে ফ্যাক্টর্স বিলাক থাকে গ্রোথ ফ্যাক্টর স্টেম সেলস হেবিলাক আকো রেস্টোর করে করিলে কি হয় আপনার হে ইউথফুল স্কিন তো আকো উভতি আহে মই এটো নকও যে আপনি 35 বছর বয়সত আপনি 15 বছরিয়া সালি জানি দিছনা লাগিব কিতিয়াবা কিন্তু জন্তু আপনার এটা গ্লো আহে বা জন্তু এটা লুক আহে ইট মেক্স ইউ লুক ভেরি গ্রেসফুল এন্ড বিউটিফুল মানে কম সে কম 5-10 বছর আপনার বয়স কম যেন লাগে তেতিয়া পিছ হয়ে যায় হ্যাঁ গটিকে তেনুকা ধরনের সার্জারি করার পিছত লবলগিয়া যত্ন সালখনের কারণে কি কি থাকে প্রথম কথাটো এইটো সার্জারি নহয় ঠিক আছে এইটো এটা সৰু কসমেটিক প্রসিডিয়ার বলে কোৱা হয় অফিস টাইম প্রসিডিয়ার আহিলে করিলে গুছি গেল তাতকে কিমান ডিউরেশনের হয় খুব বেশি আধা ঘন্টা এক ঘন্টা তাতকে বেশি একো প্রসিডিয়ার নাই মানে অফিস প্রসিডিয়ার মানুহ লাঞ্চ টাইম প্রসিডিয়ার বলে কোৱা হয় আমি জানি এই গোটেই প্রক্রিয়াটোৰ বিষয়ে কিন্তু এখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্রিয় দর্শক এখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ডাৰ্মাটলজিষ্ট ডক্টৰ হাৰদি শ্ৰীমৰীৰ সৈতে আহোঁতৰ সৈতে আমি পুনৰ কথা পাতোঁ আমি চাৰ্জাৰী প্ৰচিডিয়াৰটোৰ বিষয়ে জানি আছিলোঁ সেই বিষয়ে পুনৰ ক'ব হয় যেনেকে মই ক'লোঁ চাৰ্জাৰী নহয় এইবিলাক আজিকালি লাঞ্চ টাইম প্ৰচিডিয়াৰ বুলি কোৱা হয় বহুত মানুহ এনেকুৱা আছে যে মানে আহে অফিসৰ মাজৰ লাঞ্চ আৱাৰ্ছত আহে প্ৰচিডিয়াৰ কৰে আৰু গুচি যায় আকৌ অফিচ কৰে চ' একো ইয়াৰ ডাউন টাইম নাই একো এনেকুৱা নহয় যে আপুনি ছুটি ল'ব লাগে বা ঘৰত বহি থাকিব লাগিব কিবা কৰিবৰ কাৰণে জাষ্ট আহিলে কৰিলে এটা অকণমান মাজত সময় এটা উলিয়াই পেলাই আৰু নৰ্মেল নিজৰ লাইফ দিন ৰেগুলাৰ লাইফ লিড কৰি থাকিব পাৰে চ' কিছুমান যেনেকৈ ৰেঞ্জ অফ প্ৰচিডিয়াৰ্ছ মই ক'লোঁ যোনটো এণ্টি এজিঙৰ কাৰণে কৰা হয় ইট ষ্টাৰ্টছ ফ্ৰম 35 ইয়াৰ্ছ অনৱাৰ্ডছ ত' আমি এই বটক্স যোনটো প্ৰথম ক'লোঁ বটক্সটো মেইনলি সেই ৰিংকলছৰ কাৰণে ব্যৱহাৰ কৰা হয় আমি কথা পাতিম বটক্স সম্পৰ্কে ফোন কল এটা আহিছে হেল্ল' কোনে কৈছে হয় মই দীপাংকৰ ক'লো ক'ব দীপাংকৰ কি জানিবলৈ বিচাৰিছে হয় মানে মই এটা সমস্যা এটা আছে মানে কি মই যেতিয়া দাড়ি খুৰাও তেতিয়া দাড়ি অলপ দীঘল হৈ গ'লে তাৰমানে মোৰ হেৰি হয় কিবা গুটি গুটি হয় মুখত আৰু দাড়ি খুৱাই দিয়াৰ পিছত কিছুদিনৰ কাৰণে সেই দাগ বিলাক থাকি যায় কিছুমান দাগ মানে এইটো নোযোৱাই হৈছে এই দাগ বিলাক যাবৰ বাবে কিবা ব্যৱস্থা আছে নিশ্চয় জনাব সেই বিষয়ে ধন্যবাদ ফোনটোৰ বাবে দীপাংকৰ মেইনলি কি হৈছে আপোনাৰ যে আপুনি যিহেতু দাড়িটো যেতিয়া খুৰায় হয়তো আপোনাৰ দাড়ি খুৰাওঁতে খুৰোৱাটো ডাইৰেকশ্যনটো উল্টা হৈছে বা এনেকুৱা কিবা হৈছে যোনটো কাৰণে আপোনাৰ যোনটো হেয়াৰ ফলিকলছ হয় দাড়িৰ তাতে ইনফেকশ্যন হৈ গৈছে বা ইনফ্লেমেশ্যন হৈ গৈছে সেইটো কাৰণে গুটি গুটি উঠে আৰু যেতিয়া আপুনি খুৰাই দিয়ে সেই ইনফেকশ্যনটোৰ পৰা দাগ ৰখি যায় মানে চ' আপুনি প্ৰথম হৈছে আপুনি দাড়ি খুৰোৱাটোত অলপমান যদি গুৰুত্ব দিয়ে যে আপুনি কেনেকৈ খুৰাই আছে আমি সদায় দাড়ি ঘূৰাব লাগে যোনটো আমাৰ চুলিৰ ডাইৰেকশ্যন যোনটো ডাইৰেকশ্যনত গৈ আছে সেইটো চুলি ডাইৰেকশ্যন সদায় দাড়িটো ঘূৰাব লাগে যদি আপুনি উল্টাকৈ ঘূৰাই আছে তেতিয়া এইবিলাক প্ৰব্লেম হয় আৰু যদি এবাৰ হৈ গৈছে তেতিয়া আপুনি এজন ডক্টৰক যদি দেখাই লয় কাৰণ ইনফেকশ্যন যিহেতু হৈছে তেখেতে আপুনি দৰৱ ল'ব লাগিব যোনটো কাৰণে দাগ ৰখিছে চ' এজন ডক্টৰক দেখাই পেলাই আপুনি এণ্টিবায়'টিকৰ কোৰ্চ এটা কৰিব তেতিয়া আপোনাৰ সেইটো কমি যাব নিশ্চয় আমি পুনৰ আহিছোঁ প্ৰচিডিয়াৰটোৰ বিষয়ে কথা পাতি আছিলোঁ কেয়াৰ ল'বলগীয়া কি কি থাকে কেনেকুৱা ধৰণৰ যত্ন ল'ব লাগে একো কেয়াৰ ল'বলগীয়া বিশেষ নাই প্ৰচিডিয়াৰ কৰিলে তাৰপিছত ঘৰলৈ গ'ল তাৰপিছত একোৱে কৰিবলৈ নাই আৰু তাৰপিছত আপুনি ঘৰত যিখিনি মই ক'লোঁ ডেইলি কেয়াৰ যোনখিনি যেনেকৈ ভিটামিন এ ক্ৰীম এটা লগালে বা ভিটামিন চি ভিটামিন ই থকা চিৰাম সেনেকুৱা ধৰণৰ বস্তু যোনবিলাক আজিকালি এভেইলেবল হয় সেইবোৰ জাষ্ট ৰেগুলাৰ কেয়াৰ কৰিলে আৰু বাছ বাকী দ্য ট্ৰিটমেণ্ট ইট ছেল্ফ আপোনাৰ কেয়াৰ ল'ব মানে যিখিনি কৰিবলগীয়া থাকে আৰু কিমান সময়ৰ কাৰণে এই গোটেই প্ৰচিডিয়াৰটোৱে কাম কৰে ছমাহৰ পৰা 3 বছৰলৈকে তাৰপিছত আকৌ কৰিব আকৌ কৰিব লাগে কিছুমান ট্ৰিটমেণ্ট ছমাহ থাকে কিছুমান ট্ৰিটমেণ্ট 3 বছৰলৈকে যায়গৈ চ' ধৰক যেনেকৈ মই ক'লোঁ বটক্স বটক্স নৰ্মেলি 4-6 মাহ থাকে বুলি কয় মানে এবাৰ কৰিলে তাৰ বাদ দি ফিলাৰ্ছ বা যোনখিনি মই ক'লোঁ থ্ৰেড লিফ্টিং যোনখিনি এণ্টি এজিং বা লিফ্টিঙৰ কাৰণে যিবিলাক আমি ইউজ কৰোঁ সেইবোৰ আপোনাৰ 2-3 বছৰ আৰামছে যায়গৈ মানে চ' এইটো ওৱান টাইম প্ৰচিডিয়াৰ বুলি ক'ব পাৰে ইন 2-3 বছৰৰ ভিতৰত কষ্টিং কেনেকুৱা হয় কষ্টিং আপোনাৰ ডিপেণ্ড কৰে চাওক কিছুমান ট্ৰিটমেণ্ট আমাৰ 5-6 হাজাৰ 10 হাজাৰৰ পৰা আৰম্ভ হয় তাৰ পৰা
ওপৰলে যায় আৰু অলপমান বহুত বেছি নহয় সেনেকৈ চাবলৈ গ'লে যদি আপুনি দুবছৰৰ কাৰণে এটা ট্ৰিটমেণ্ট চাবলৈ গৈ আছে চ' সেনেকৈ চাবলৈ গ'লে বহুত বেছি নহয় এতিয়া আহোঁ আমি 35 বছৰ ঊৰ্ধৰ কথা পাতিলোঁ 40 বছৰ ঊৰ্ধৰ মহিলা বা পুৰুষসকলে কেনেকুৱা ধৰণৰ যত্ন ল'ব পাৰে চাওক ৰেগুলাৰলি এটা নিয়মীয়াভাৱে কৰিব লাগে যোনটো কাম সেইটো হৈছে যেনেকৈ মেডিফেচিয়েল বা ধৰক যিকোনো ধৰণৰ ফেচিয়েল বা যিকোনো ধৰণৰ পিলিং যোনটোৱে আপোনাৰ স্কিনৰ ফাইননেছটো মেইনটেইন কৰি ৰাখে ঠিক আছে 40 বছৰ বয়সত মেইনলি আপুনি দেখা যায় যে এইবিলাক বস্তু যে আমাৰ এই কি বুলি কয় নেজলেবল ফল্ডছ বুলি কওঁ আমি মানে ধৰক এইখিনি নামি অহা যেন হয় মানে তে কি হয় স্কিনখন গালখন বিৰাট হেভি দেখে আৰু আমাৰ মানে বিৰাট মানুহজন টায়াৰ্ড বা ধৰক মানে সেনেকুৱা এটা লুক আহে মানে সেইবিলাকৰ কাৰণে আমি মেইনলি ফিলাৰ্ছ কৰোঁ আৰু থ্ৰেড লিফটিং যোনটো মই ক'লোঁ নন চাৰ্জিকেল ফেচলিফ্ট সেইটো কৰা হয় এটা আৰু আছে লেজাৰ ৰিচাৰ্ফেচিং কৰা হয় সেইটো কৰিলে আপোনাৰ অ'ভাৰঅল যোনটো ছুপাৰফিচিয়েল ডেড স্কিনটো সেইটো আঁতৰি পেলাই নতুন স্কিন আহে মানে সেইটো কৰিলে ধৰক যিখিনি ইম্পাৰফেকশ্যনছ আছে যিখিনি টায়াৰ্ড লুক আছে সেইখিনি বস্তু নাইকিয়া হৈ যায় মানে তো আৰু তাৰ বাদ দিও ৰেগুলাৰ স্কিন কেয়াৰ হিচাপে একেখিনিয়ে বস্তু ইউজ কৰিব পাৰে যিখিনি ভিটামিন এ ক্ৰীম আৰু সেইখিনি বস্তু ব্যৱহাৰ গতিকে 40 বছৰ ঊৰ্ধৰ আৰু 50 বছৰ ঊৰ্ধৰ তেওঁলোকে অলমষ্ট একে কৰিবলগীয়া থাকে হয় আৰু ঘৰুৱাভাৱে এনেই প্ৰত্যেকগৰাকী ব্যক্তিয়ে বা সকলো ব্যক্তিসকলে ঘৰুৱাভাৱে কেনেকুৱা ধৰণৰ যত্নবিলাক ল'ব পাৰে আমি জানিম ফোন কল এটা আহিছে হেল্ল' হেল্ল' আপুনি যেনেকে সুবিধা পায় সেনেকে কৰিব পাৰে একো তাৰ কাৰণে একো এনেকুৱা নাই যে অকল আপুনি ট্ৰিমাৰ ইউজ কৰিলে বেছি ভালকৈ শ্বেভ হ'ব বা ব্লেডেৰে কৰিলে ভালকৈ শ্বেভ হ'ব কথাটো এইটো যে শ্বেভ কৰাৰ সময়ত চুলিখিনিয়ে কষ্ট মানে উল্টা ডাইৰেকশ্যনত বা এনেকুৱা টানকৈ বিৰাট ৰাফকৈ শ্বেভ কৰিব নালাগে তেতিয়া সেই ইনফেকশ্যন বা যোনটো মই ক'লোঁ ফলিকুলাইটিছৰ চান্স থাকে নহ'লে আপুনি নৰ্মেলি দুয়োটাই পদ্ধতিৰে যদি শুদ্ধভাৱে কৰে এলং দ্য ডাইৰেকশ্যন অফ ইয়াৰ হেয়াৰ যদি কৰে যোনপিনে আপোনাৰ চুলি গৈ আছে সেইটো ডাইৰেকশ্যনত যদি চুলিটো কাটে তেতিয়া যিটো যিহেৰে আপুনি কৰে সেইটোৰ লগত কোনো কথা নাই মানে গতিকে সেইধৰণে কৰিব পাৰে আমাৰ হাতত সময় নাই একেবাৰে কম গতিকে অনুষ্ঠানটিলৈ আহিলে বহুতো কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি ডাৰ্মেটলজিষ্ট ডক্টৰ হাৰ্ডি শ্ৰীময়ী তেওঁৰ পৰা আপোনালোকেও ছাল সম্পৰ্কে বহুতো কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ ISL Season 3 সানফ্রেস ডেরি হোয়াইটনার স্ক্যাল্প প্লাস শ্যাম্পু লিয়া আগরবত্তি শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেন TVS Apache RTR আর সাইকেল পিওর আগরবত্তি।